সো আজি আমাৰ প্লেনটো হ'ব আপোনাৰ ইয়াৰ পৰাতো এতিয়া 8টামান বাজি গ'লগৈ ইয়াৰ পৰা গৈ আমি চিধা loktak যাম তাত গৈ কিনে তাৰ ভিউটো চাম আৰু তাত ধুনীয়াকৈ ভিডিঅ' চিডিঅ' বনাব চেষ্টা কৰিম এণ্ড দেন মাৰ্কেট যাম এখন ইয়াৰ পৰা মাৰ্কেট আছে তাত বহুতখিনি কিবা কিবি বস্তু পায় বোলে ঠাণ্ডা কাপোৰবিলাক চ' তাত সস্তা মিকিমে ভাল হয় চ' তালৈ যাম ইয়াৰ পৰা তালৈকে আপোনাৰ আছে 100 কিলোমিটাৰ হ'ব 100 কিলোমিটাৰ এণ্ড loktakলৈ হ'ব 40 কিলোমিটাৰ চ' অলমষ্ট লাগিব 1.5 ঘণ্টামান লাগিবগৈ চ' এতিয়া মই ব্ৰেকফাষ্ট কৰিম ব্ৰেকফাষ্ট কৰাৰ পিছত ধুনীয়াকৈ শুনাই দিম আৰু খোৱা বোৱা চব ৰাস্তাতে কৰি দিম চ' এতিয়া দেৰি হৈছে উই আৰ গেটিং লেট চ' লেটছ গ' এণ্ড আৰু কালি ভিডিঅ'টো ইমান বনোৱা নহ'লে বহুত মানে কি হ'ল চোৱা কি হ'ল ইমান টায়াৰ্ড হৈ যায় ন চ' ইমান কেমেৰা চেমেৰাবিলাক লৈ ফুৰিবলৈ মন নাযায় চ' ডেটছ ৱাই এনেকৈ আৰু চিম্পলি থৈ দিওঁ আৰু ইমানখিনি নক'লোঁ আৰু চ' এতিয়া গৈ থাকোঁ টাটা বাবা নে ক'ত বৰ লগতে গৈ থাকোঁ ক'লৈ গৈছ loktak চাবলৈ গৈ আছোঁ আমি লেক চ' মই সেই ব্ৰেক চেক ধৰি লৈ লৈছোঁ গাড়ী চাকৰ লেতেৰা হৈ গ'ল মই কেনেকৈ কৰিলি অ'কে আৰু এতিয়া আমি মোৰ কেমেৰা ব্ৰেক আৰু এভৰিথিং লৈ লৈছোঁ এইটো এটা ব্ৰেক কেমেৰা ব্ৰেক চাৰ কিমান কষ্ট হ'ব লাগে এডাল ব্ৰেক লৈ ফুৰিব লাগে গেম কোনে অ'কে এইটোৱে থৈ দিওঁ থৈ দিওঁ এতিয়া কাৰণে চ' এতিয়া আমি loktak যাওঁ আৰু loktakত ইয়াৰ পৰা লাগিব কেইঘণ্টামান এণ্ড মই ড্ৰোনছৰ ওপৰত ফ্লাই কৰি ল'লোঁ আৰু বহুতে ছাবস্ক্ৰাইব কৰি দিছে ইয়াৰ হোটেলৰ পৰা আদি কৰি গোটেইখিনি চ' ইট ইজ গুড চ' দিছ ইজ দ্য ফ্ৰেছ মৰ্ণিং এণ্ড চ' গয়িং loktak এণ্ড আৰু ইয়াত ট্ৰেফিকবিলাক ইমান নাই ট্ৰেফিকটো ইমান কম পাইছোঁ এতিয়া মৰ্ণিঙত য়েষ্টাৰডে'টো আৰু নাছিলে খালি ছানডে আছিলে কাৰণে অ'কে বিল্ডিংবিলাক পৰা বনাই আছে ধুনীয়াকৈ চ' গৈ থাকোঁ loktak আৰু ফাৰ্ষ্ট টাইম আহিছোঁ মণিপুৰ ইম্ফল এণ্ড খুবেই ভাল লাগিছে আৰু ত' ৰাইট নাও আমি loktakলৈ গৈ আছোঁ আৰু ৰাস্তাটো খুবেই ভাল টাউনৰ পৰা ইম্ফলৰ টাউনৰ পৰা loktakলৈ আৰু মেপ চাই গৈ আছোঁ আৰু বৰষুণ দি দিছে ন কি কৰিম মানে বৰষুণ ভাবিছিলোঁ ধুনীয়াকৈ ভিডিঅ' চিডিঅ' বনাব পাৰিম বুলি কিন্তু আনফৰ্চুনেটলি বাৰিছ হৈ ৰহা হে অভি বৰষুণ দিছে আৰু ইয়াত ধান খেতি কৰিছে গোটেই চাইডে ধান খেতি গছ আৰু কি বুলি কয় ভালে খুবেই সুন্দৰ পৰিৱেশ বহুত কম দেখিছোঁ পপুলেশ্যনটো কম আছে ন বহুত মানে ঘনবসতি বহুত কম আৰু ইয়াত মানুহৰ জলকীয়াটো বেছি খায় চাগে মেবি জলকীয়া জালটো বেছি খায় আৰু কি ক'ম এটা বতৰ মহিমাৰ ছাডেনলি চেঞ্জ হৈ গ'লগৈ বতৰটো ভাবিছিলোঁ ধুনীয়াকৈ ফটো ভিডিঅ' উৰাব পাৰিম বুলি কিন্তু পূৰা বৰষুণ দি দিছে চ' আজি কি ক'ম আৰু ভাগ্যই বেয়াই নেকি আৰু loktakত বৰষুণ দি দিছে লেকটো চাব গৈছোঁ ধুনীয়াকৈ ফটো ভিডিঅ'টো ল'ব নোৱাৰিমেই চাগে ইমান বৰষুণ দিছে যদি বৰষুণটো ৰখি যায় তেনেহ'লে পাৰিম নহ'লে আৰু ক'ত আৰু ভাবিছোঁ ধুনীয়াকৈ ওপৰপৰা ধুনীয়া ফটো ভিডিঅ' আৰু ইউটিউবত মই ভিডিঅ' চাইছিলোঁ একচুৱেলি ইমান তাত কি বুলি কয় নাছিলে মানে ইমান ঠাইবিলাক চ' গাইজ এইটোৱে হ'ল loktak চাপ খাই আগফালে খালি বৰষুণ দি আছে কি কৰিব এতিয়া উপায় নাই loktak চ' আমি ফাইনেলি পাই গ'লোঁ সেই loktak বাট কি ক'ম আৰু আনফৰ্চুনেটলি গোটেই বৰষুণ একদম মানে কুঁৱলী ঢাকি থৈছে গোটেই হেৰিবোৰ এতিয়া আমি নামিবলৈ গাড়ীৰ পৰা মুস্কিল হৈ গৈছে কেমেৰা ড্ৰোন আই কেন ফ্লাই মাই ড্ৰোন এণ্ড চ' সেইটো ন ইমান দূৰ পাইছিলোঁ এইটো ভিউ কাৰণে চ' এইটো ভিউ কি কৰিম আৰু আমিতো একো কৰিব নোৱাৰোঁ বতৰ সেই এতিয়া আৰু যদি বতৰটো ধুনীয়া হৈ যায় लोकल आदमी मिल गया हम लोग को थोड़ा हम लोग तो अच्छा है ये बोल रहा है इधर का अभी नहीं होगा उधर में जाना पड़ेगा बना रहा है आप लोग आगे से जाइए और जाने के बाद मिल जाएगा मोरन पुल का जगह है मोरन से यूटर्न मिल गया 2 किलोमीटर जाने का मिल जाएगा अच्छा इधर का नाम क्या बोला है इधर का नाम वो क्या मोरन ही कुछ ऐसा ही कुछ बोला था अच्छा ओके थैंक यू loktak
আমাৰ কি হৈ গ'ল আমি মানে কি হ'ল নদী কাষলৈ যাবলৈ কেইবাটাও ৰাস্তা আছে ন ৰাস্তা মানে কি হ'ল আমি প্ৰথমটো সুমি আহিলোঁ এইটো কি বুলি কয় নামটো কৈ দিছোঁ আপোনালোকক চেণ্ডেলা পাৰ্ক ৰেজত যাব লাগিব এইডোখৰ মেইন হেৰি পইণ্ট হয় তাতে আপোনাৰ ৰেষ্টুৰেণ্ট আছে আৰু ধুনীয়া ধুনীয়া ভিউখিনি আছে তাৰপৰা কিন্তু আমি এইডোখৰ নামি গ'লোঁ এইবিলাকতো একোৱেই নাই আমাৰ ভাবিছিলোঁ ইমান 2 কিলোমিটাৰ আহি কেনে এইটো ভিউ চ' আচল জেগাটো এতিয়া গৈ আছোঁ চ' লেটছ গ' এণ্ড চি হোৱাট হেপেন ফটোটো বৰ ধুনীয়া ধুনীয়া দেখিছোঁ তাতহে নাও চাওবিলাক ধেৰ আছে মানে অ'কে আগতে আহি পোৱা নাইতো চ' কোনডোখৰ ভাল থাকে কোনডোখৰ হেৰি গম নাপাওঁ কিন্তু এতিয়া চালোঁ গম পালোঁ টুৰিষ্ট প্লেচ কোনডোখৰ গুগল মেপৰ বিশ্বাস নাই আমি কোনটো ৰাস্তাত আহি গ'লোঁ ছাৰ এজখন আছে এইডোখৰত আমি আহিছোঁ ক'ত আহিছোঁ খাতৰা ৰাস্তা তাত আহি গ'লোঁ ছাৰ তো গুগল মেপ কি দেখা দিয়ে हमको कहाँ आ गया চেণ্ডেলা পাৰ্কখন আমি বিচাৰোঁতে গুগল মেপে সেইফালে পঠিয়াই গুগল মেপত চাওঁতে চ' ডেট ইজ ৱাই একবাৰ সুধি ল'ব লাগে লোকেলক তেতিয়া বেছি ভাল আৰু বস্তুটো এণ্ড আমি আকৌ গৈছোঁ তালৈ চেণ্ডেলা পাৰ্ক আৰু আমি এতিয়া কি ক'ম আৰু পূৰা পানীৰ মাজত ছাৰ ন और ये सीढ़िया ना चिड़िया और सीढ़िया पर क्या कर रहे हैं में आता है सुबह सुबह अभी नहीं है ना अभी तो মৰ্ণিং इधर में गाँव है एक तो नहीं इधर नहीं তাৰ ভিতৰত ইয়ালৈ কিন্তু ইয়ালৈ গ'লে এইটো চাই যাব পাৰে মাজেদি যাবতো এতিয়া মানে 3 ঘণ্টা লাগিব কিন্তু এইটোৱে যাব লাগিব অঁ ইয়াতে 3 ঘণ্টাৰ পিছতে ঘূৰি আহিব স্পীড বোৰ্ড দিব ন স্পীড বোৰ্ড মিলেগা না स्पीड बोर्ड হলো না তাই স্পীড বোর্ড দিয়ক বা সুপার বোর্ড দিয়ক 3 ঘন্টা লাগিব 3 আৱাৰ্ছ 3 ঘণ্টা লাগিব মানে গাঁও আছে চ' আমি এতিয়া ব'ট ৰেণ্ট কৰিব লাগিব ইয়াৰ পৰা আৰু এটা লাইক এখন গাঁও নিচিনা আছে সেই গাঁওখনত যাবৰ কাৰণে 3 ঘণ্টা লাগিব বোলে তাৰ ভিতৰত পানীত স্পীড ব'ট থাকিব কিন্তু যাবৰ কাৰণে যিটো বৰষুণটোৱে পূৰা দিছে ন ইমান হেৰি হ'ব মইতো ড্ৰ'ন একো ফ্লাই কৰিব নোৱাৰিম আৰু ধুনীয়াকৈ ভিডিঅ'বিলাক এইখনে হয় লোকটাক ধুনীয়া একদম মানে এইবিলাক ফ্ল'টিং হেৰিবিলাক আছে ডাবুবিলাক হেৰি কৰি দিছে বান্ধি দিছে আৰু এইবিলাক জেচিপি নাও আছে আৰু এইফালৰ পৰা যাব লাগিব 3 আৱাৰ্ছ 3 ঘণ্টা যাব লাগে বহুত এইবিলাক চাওক নাও কেনেকৈ জেচিপি নিচিনা লগাই দিছে এইবিলাক ত' ফাইনেলি লাইফ জেকেট পিন্ধি ল'লোঁ আৰু ভাগ্যৰ কাৰণে আৰু বৰষুণটো এৰি গ'লগৈ সেইকাৰণে খুবেই ভাল হৈছে আৰু আমি ধুনীয়াকৈ ইয়াত নাও বুকিং কৰা হৈ গ'ল ল'ব লাগিব লাইফ জেকেটবিলাক I can fly my tour. And right now ধুনীয়াকৈ মই ড্ৰোন শ্বটবিলাক ল'লোঁ ধুনীয়াকৈ ড্ৰোন ফ্লাই কৰিলোঁ ভাগ্য ভাল যে আজি বতৰটো ভাল হ'ল কাৰণে ধুনীয়াকৈ ড্ৰোন শ্বটবিলাক ল'ব পাৰিলোঁ আৰু আমাৰ এইফালে কি বুলি কয় অসমৰ পৰা দাগ দেখিবলৈ আহিছে মানে মানুহবিলাক আৰু খুবেই ভাল লাগিছে আৰু সেইফালে ক্লাউডছখিনি পূৰা হেৰি আছে লাগিছে জাষ্ট ক্লাউডছখিনি পূৰা লাগিছে ভবা নাছিলোঁ ইমান ধুনীয়া জেগাটো হ'ব বুলি খুবেই সুন্দৰ লাগিছে যাব লাগে চ' হৈ গিয়া আমাৰ ইয়াৰ পৰা যাবৰ কাৰণে বহুত তত যাম এতিয়া আৰু তেনেকৈ উঠিম এতিয়া মানুহবিলাক बहुत आई एम रियली एक्साइटेड यू नो चलो अच्छे अच्छे कितना ही जगह तो देखो देखो भाई
একদম পানীখিনি চাওক চালিয়া ৰিয়েলি ইট ইজ মেজিং ডেফিনেটলি আহিব ইয়াত আহে যদি কি মজা লাগিছে नुंगाई है ना ये तो माने आकर अच्छा लगा हाँ अच्छा लगा ना सो आप लोग भी आइए वो क्या बोलेगा नो चुलाओ No sure I learn a lot of Pfizer so what is your name जमसन Jamsang okay YouTube में देखना okay Sunit Sim okay अच्छा लगा के views को पूरे lucky है actually की हल आहते तो इमान बरखुण दिसे यात तो वेदार तो टोटली डिफरेंस आमार ता निसिना নহয় যে দিনটো ৰ'দ দিলে পৰা ৰ'দ দি থাকিব ইয়া সাডেনলি চেঞ্জ হৈ যায় মানে এতিয়া ৰ'দ দি আছে এতিয়া আকৌ বৰষুণ দি দিয়ে আৰু উঙাইয়ে মানে আহি খুব ভাল লাগিলে হেতু কয় আৰু ইয়া ডেফিনেটলি আহিব লাগে আপোনালোকে আহে যদি ওকে ধুনীয়া জেগা মণিপুৰ loktak lake and location date design marsh লাগে বিলাক লিখছ আছে এৰিয়া কিমান আছে হেক্টৰ What information that is? এখন ৰেজৰ্ট ভিউ পইণ্ট অ'কে ইয়াৰ পৰা একদম অ' মাই গড কেমেৰা টিকি আছে পুৰা ধুনীয়া ভিউ তো পুৰা আগত আহি গৈছোঁ আমি অসাধি গাড়ী লৈ গৈছিলোঁ পাহাৰতে যেনে গাড়ীছোঁ আমাৰ গাড়ী তাত পাৰ্ক কৰি দিলোঁ तमिलों या उखुल तमिलों या उखुल इधर से कितना दूर है इधर से 90 120 সো আমি ধুনীয়াকৈ আজি নাৱত উঠি লৈ ধুনীয়াকৈ সেইবিলাক কৰি আৰু এখন ওচৰতে ৰেজৰ্ট এখন আছে বহুত ধুনীয়া হয় চ' ইয়াত খাই মেলি আমি হ'লোঁ খুবেই ভাল লাগি দিছে আৰু সকলো বস্তুবিলাক পাব ধুনীয়াকৈ আমি খাই মেলি এতিয়া আকৌ এতিয়া গৈ থাকিম আৰু ৰেষ্টুৰেণ্টখনৰ পৰাই এইটো ধুনীয়া এটা ভিউ আছে গোটেই তাত গোটেই মানে বহুত ডবল লেক আৰু এইখন ৰেষ্টুৰেণ্টখন একদম মাজত আছে ত' আমি কি হ'ল খাই মেলি হৈ গ'লগৈ ইয়াত ধুনীয়া এখন ৰেজৰ্ট ইয়াতো থাকিবলৈ ব্যৱস্থা আছে এখন কি বুলি কয় কি আছে